নমস্কাৰ। আজি আমি চাৰ্টিফিকেট ইন এপ্লিকেশ্যনছ অফ আই চি টি ইন স্কুল এডুকেশ্যনৰ তৃতীয় মডিউলত টুলছ এণ্ড ফ'ৰামছ ফৰ কোলাবৰেটিভ ৱৰ্ক নামৰ টপিকৰ ভিতৰত আমি কিছু কথা জানিবলৈ পাম। মই ডক্টৰ উজ্জ্বল শৰ্মা, মই অসম ডন বস্কো বিশ্ববিদ্যালয়ৰ কম্পিউটাৰ এপ্লিকেশ্যন বিভাগৰ এছিষ্টেণ্ট প্ৰফেচাৰ। আৰু আজি চাওঁকচোন আজি আমি কি কি শিকিবলৈ পাম। আমি প্ৰথমতে চাব লাগিব যে আমি যেতিয়া কোলাবৰেটিভ এপ্ৰ'চৰ কথা কৈ আছোঁ বা আমি কোলাবৰেটিভ এটা ৱৰ্কিং এনভাইৰনমেণ্টৰ কথা কৈ আছোঁ, আমি প্ৰথমতে জানিব লাগিব যে কোলাবৰেশ্যন মানে কি, অৰ্থাৎ হোৱাট ইজ কোলাবৰেশ্যন। আৰু কোলাবৰেশ্যন যেতিয়া আমি ডিফাইন কৰিব লাগে, আমি ক'ব পাৰোঁ যে কোলাবৰেশ্যন ছিম্পলি মিনছ ৱৰ্কিং টুগেডাৰ। অৰ্থাৎ যেতিয়া আমি এজনতকৈ বেছি মানুহে যেতিয়া একেলগে কাম কৰোঁ কিবা এটা কমন প্ৰজেক্টত, সেইটো আমি এটা কোলাবৰেটিভ ৱৰ্ক বুলি আমি ক'ব পাৰোঁ। সেইকাৰণে কোৱা হয় যে কোলাবৰেশ্যন ছিম্পলি মিনছ ৱৰ্কিং টুগেডাৰ, অৰ্থাৎ বহুতকেইজন মানুহে লগ লাগি কোনো এটা কমন গ'লৰ কাৰণে কিবা কাম কৰাকে আমি কোলাবৰেটিভ এপ্ৰ'চ বুলি আমি ক'ব পাৰোঁ। এতিয়া যেতিয়া আমি কোলাবৰেটিভ এপ্ৰ'চ কওঁ, এইটোৰ কিছুমান আমাৰ কিছুমান মানে বস্তু থকাৰ দৰকাৰ হয়। যেনেকৈ আমি ক'ব পাৰোঁ যে কোলাবৰেটিভ ৱৰ্ক ৰিকুৱায়াৰ্ছ শ্বেয়াৰিং অফ ইণ্টাৰনেল ক্ৰিটিকেল ডকুমেণ্ট। এতিয়া আমি যেতিয়া এটা গ্ৰুপত কাম কৰোঁ, তেতিয়া আমি এজনে আনজনৰ লগত যিখিনি আমি ডকুমেণ্ট ক্ৰিয়েট কৰোঁ বা আমি ডকুমেণ্ট মেইনটেইন কৰোঁ, সেইখিনি এজনে আনজনৰ লগত শ্বেয়াৰ কৰাৰ দৰকাৰ হৈ পৰে। আৰু সেইটোৱে আমি ক'ব পাৰোঁ যে শ্বেয়াৰিং অফ ইণ্টাৰনেল ক্ৰিটিকেল ডকুমেণ্ট, অৰ্থাৎ গ্ৰুপটোৰ মাজত এজনে আনজনৰ লগত নিজৰ লগত থকা ডকুমেণ্ট বা নিজে ক্ৰিয়েট কৰা ডকুমেণ্টখিনি শ্বেয়াৰ কৰা প্ৰচেছটো আমাৰ কোলাবৰেটিভ এপ্ৰ'চত আমাৰ থাকে। নেক্সটটো হৈছে শ্বেয়াৰিং নিউজ। যেতিয়া আমি এটা গ্ৰুপত কাম কৰোঁ, এজনে আনজনৰ লগত কিছুমান নিউজ শ্বেয়াৰ কৰিব লগা হ'ব পাৰে, অৰ্থাৎ কিছুমান ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব লগা হ'ব পাৰে, আৰু সেইটো এটা কোলাবৰেটিভ এপ্ৰ'চত আমি দেখিবলৈ পাওঁ। থাৰ্ড অপশ্যনটো হৈছে আমাৰ শ্বেয়াৰিং ডেটা, অৰ্থাৎ এজনে আনজনৰ লগত ডেটা এক্সচেঞ্জ কৰিব লগা হ'ব পাৰে বা কিছুমান ডেটা শ্বেয়াৰ কৰিব লগা হ'ব পাৰে। ছাপ'জ মই এটা কোলাবৰেটিভ এনভাইৰনমেণ্টত কাম কৰি আছোঁ আৰু ছাপ'জ মোৰ লগত আপুনিও কাম কৰি আছে, তেতিয়া ছাপ'জ মোৰ লগত যিখিনি ডেটা আছে, সেই ডেটাখিনি ছাপ'জ আপোনাক দৰকাৰ হ'ব, তেতিয়া মই সেই ডেটাখিনি আপোনাক প্ৰভাইড কৰিম। তেনেকৈ ঠিক তেনেধৰণে ছাপ'জ আপোনাৰ তাতে কিবা ডেটা আছে, সেই ডেটাখিনি আপুনি মোক প্ৰভাইড কৰিব। অৰ্থাৎ এজনে আনজনৰ লগত ডেটা আদান প্ৰদান কৰি আমি এটা কমন গ'ল এচিভ কৰাৰ কাৰণে আমি কাম কৰিম। সেইটোৱে কোৱা হয় শ্বেয়াৰিং অফ ডেটা। তাৰপিছত ফোৰ্থ অপশ্যনটো হৈছে ইণ্টাৰেক্টিং অন সাম ওৱান এলছেজ স্ক্ৰীন। অৰ্থাৎ যেতিয়া আমি কোলাবৰেটিভ এপ্ৰ'চত কাম কৰোঁ, তেতিয়া আমাৰ কি হয়, ছাপ'জ নৰ্মেলি মই অকলে মোৰ মেচিনত কাম কৰি আছোঁ, তেতিয়া মই আনৰ কম্পিউটাৰ স্ক্ৰীণখন শ্বেয়াৰ কৰা বা শ্বেয়াৰ কৰাৰ কোনো দৰকাৰ নাথাকে। কিন্তু যেতিয়া আমি কোলাবৰেটিভ এপ্ৰ'চত কাম কৰোঁ, ছাপ'জ মই কিবা এটা প্ৰেজেণ্ট কৰিব বিচাৰোঁ, সেইটো মই অন্য মোৰ গ্ৰুপৰ মেম্বাৰখিনিৰ লগত মই শ্বেয়াৰ কৰিব লগা হ'ব পাৰে, অৰ্থাৎ শ্বেয়াৰিং কৰা যায়। আৰু সেই বস্তুটোৱে আমি কোলাবৰেটিভ এপ্ৰ'চত আমি দেখা পাওঁ, অৰ্থাৎ ইণ্টাৰেক্টিং অন সাম ওৱান এলছেজ স্ক্ৰীন। অৰ্থাৎ মই অন্য এজন মানুহৰ, যিজনে মোৰ গ্ৰুপত কোলাবৰেশ্যন কৰি আছে, তেওঁৰ স্ক্ৰীণত মই কাম কৰিব পাৰিম। সেনেকুৱা এটা আমি এটা এনভাইৰনমেণ্ট আমি পাম, যিটো নৰ্মেলি আমাৰ ষ্টেণ্ড এলন কম্পিউটাৰত আমি পচিবল নহয়। অৰ্থাৎ সেইটো অকল যেতিয়া আমি এটা ইণ্টাৰনেট বা নেটৱৰ্কিং এনভাইৰনমেণ্টত কাম কৰোঁ, তেতিয়াহে আমাৰ সেইটো পচিবল হ'ব। এতিয়া আমি চাই লওঁ যে টেকন'লজিজ ফৰ কোলাবৰেশ্যন, অৰ্থাৎ যেতিয়া আমি কোলাবৰেশ্যনৰ কনচেপ্টটো যেতিয়া আমি ভাবোঁ বা আমি কোলাবৰেশ্যন কেনেকৈ কৰিম, তাক আমাৰ সেই কনচেপ্টটো আমাৰ ছাপোৰ্ট কৰাৰ কাৰণে কিছুমান আমাৰ টেকন'লজি দৰকাৰ হ'ব। এনেকুৱা বহু ধৰণৰ টুল আমি দেখিবলৈ পাওঁ, কিন্তু আজি আমাৰ এই ডিছকাশ্যনত আমি এটা টুলৰ বিষয়ে জানিবলৈ পাম। সেই টুলটোৰ নাম হৈছে আমাৰ SAP নেটৱেভাৰ। SAPৰ ফুল ফৰ্মটো হৈছে ছিষ্টেমছ এপ্লিকেশ্যন এণ্ড প্ৰডাক্টছ। আৰু নেটৱেভাৰ এটা ছফ্টৱেৰ যিটোৱে আমাৰ এনেকুৱা কোলাবৰেটিভ এপ্ৰ'চত কাম কৰাৰ কাৰণে আমাক হেল্প কৰে, অৰ্থাৎ আমি এই টুলটো ইউজ কৰি আমি কোলাবৰেটিভ এনভাইৰনমেণ্টত আমি কাম কৰিব পাৰিম। যেতিয়া আমি SAP নেটৱেভাৰৰ কথা কওঁ, এইটো কি বস্তু, ইট ইজ আ টেকন'লজি প্লেটফৰ্ম ডেট এলাউজ অৰ্গেনাইজেশ্যনছ টু ইণ্টিগ্ৰেট ডেটা বিজনেছ প্ৰচেছ এলিমেণ্টছ এণ্ড ম'ৰ ইণ্টিগ্ৰেটেড ইন টু আ SAP ডেট ইজ ছিষ্টেমছ এপ্লিকেশ্যন এণ্ড প্ৰডাক্টছ এনভাইৰনমেণ্ট। অৰ্থাৎ আমি যেতিয়া কিবা এটা কাম কৰোঁ, তেতিয়া আমাৰ ছিষ্টেমছ এপ্লিকেশ্যন প্ৰডাক্ট এই গোটেইখিনি আমাৰ SAPৰ আণ্ডাৰত পৰে, আৰু এই গোটেইখিনি লগ লাগি আমি এটা কমন গ'ল এচিভ কৰাৰ কাৰণে আমি কাম কৰিব পাৰোঁ। অৰ্থাৎ SAP নেটৱেভাৰে আমাক এটা এনেকুৱা এটা এনভাইৰনমেণ্ট প্ৰভাইড কৰে যিটোত আমি কোলাবৰেটিভ এপ্ৰ'চত আমি কাম কৰিব পাৰিম, অৰ্থাৎ এইটোৱে আমাক কোলাবৰেটিভ এপ্ৰ'চত কাম কৰাত আমাক হেল্প কৰিব। এতিয়া কোলাবৰেশ্যন কেপেবিলিটিজ অফ নেটৱেভাৰ, যেতিয়া আমি নেটৱেভাৰৰ কথা কওঁ, নেটৱেভাৰতনো কি কোলাবৰেটিভ কেপেবিলিটিজ আছে যিটোৰ কাৰণে আমি নেটৱেভাৰ ইউজ কৰোঁ। প্ৰথম অপশ্যনটো হৈছে আমাৰ ৰিয়েল টাইম কোলাবৰেশ্যন। যেতিয়া আমি ৰিয়েল টাইম ৱৰ্ডটো ইউজ কৰোঁ, এইটো
কি হৈ আছে আমি সেইটো মুহূৰ্ততে যিটো মুহূৰ্ততে কাম কৰি আছোঁ। অৰ্থাৎ ছাপোজ মই কলাবৰেটিভ এপ্ৰ'চত কাম কৰোঁ, এইটো ৰিয়েল টাইম হ'ব পাৰে বা এইটো নন ৰিয়েল টাইম হ'ব পাৰে। এতিয়া আমি নন ৰিয়েল টাইম হ'লে কেনেকুৱা হ'ব, ছাপোজ মই এতিয়া কিবা টাইপ কৰি আছোঁ বা মই কিবা লিখি আছোঁ আৰু সেইখিনি মই শ্বেয়াৰ কৰি দিছোঁ, আৰু অন্য এজনে যিজনে মোৰ গ্ৰুপৰ মেম্বাৰ তেওঁ সেই সময়ত প্ৰেজেণ্ট নাথাকি অন্য এটা সময়ত গৈ মোৰ সেইখিনি চাব বা তেওঁ তাৰ পৰা কিবা বুজি পোৱাৰ চেষ্টা কৰিব। কিন্তু যেতিয়া মই ৰিয়েল টাইম বুলি ক'ম তেতিয়া কেনেকুৱা হ'ব যে মই এতিয়া কৰি আছোঁ আৰু এই মুহূৰ্ততে অন্য এজন গ্ৰুপ মেম্বাৰে অন্য এখন জাগাৰ পৰা সেই বস্তুখিনি একচেছ কৰিব পাৰিব বা চাব পাৰিব। সেই কনচেপ্টটোকে আমি কি বুলি কওঁ, ৰিয়েল টাইম কলাবৰেশ্যন। অৰ্থাৎ নেটৱেভাৰ যিটো আমাৰ ছফ্টৱেৰ আছে সেই ছফ্টৱেৰটোৱে আমাক ৰিয়েল টাইম কলাবৰেশ্যন কৰাত সহায় কৰে। অৰ্থাৎ এইটোৰ এটা কেপেবিলিটি আছে নেটৱেভাৰৰ। নেক্সট হৈছে কলাবৰেশ্যন ৰুম। অৰ্থাৎ ইয়াতে আমি কলাবৰেশ্যন ৰুম বুলি কোৱাৰ লগে লগে এইটো এটা আমাক নেটৱেভাৰে আমাক এনেকুৱা এটা স্পেচ ক্ৰিয়েট কৰিব, এই স্পেচটো আমি ভাৰ্চুৱেল স্পেচ বুলি কওঁ। অৰ্থাৎ এইটো আমাৰ ফিজিকেল স্পেচ নহয়। যেতিয়া আমি ফিজিকেল স্পেচ বুলি কওঁ আমি স্পেচটো আমি দেখা পাওঁ, কিন্তু ভাৰ্চুৱেল স্পেচ বুলি কোৱাৰ লগে লগে এইটো এটা স্পেচ যিটো আমি ইমাজিন কৰিব পাৰোঁ। অৰ্থাৎ ছাপোজ মই কৈ আছোঁ যে গুৱাহাটীত এজন আছে গ্ৰুপ মেম্বাৰ, এজন ছাপোজ আছে তেজপুৰত, এজন ছাপোজ আছে যোৰহাটত আৰু এজন ছাপোজ আছে বঙাইগাঁৱত। এতিয়া এই চাৰিজন মানুহে চাৰি জেগাত আছে, কিন্তু তেওঁলোকে যেতিয়া নেটৱেভাৰ ইউজ কৰিব চ' দে উইল ফিল এজ ইফ দে আৰ ৱৰ্কিং ইন দ্য ছেম প্লেচ। চ' সেইটো আমি ভাৰ্চুৱেল ৱৰ্ক স্পেচ বুলি ক'ব পাৰোঁ, আৰু আমাক নেটৱেভাৰে সেইটো আমাক ফেচিলিটি প্ৰভাইড কৰে। অৰ্থাৎ কলাবৰেশ্যন ৰুমছ বুলি আমি যিটো কওঁ। নেক্সটটো আছে আমাৰ কলাবৰেশ্যন লঞ্চ পেড। কলাবৰেশ্যন লঞ্চ পেড বুলি কোৱাৰ লগে লগে কি হ'ব, এনেকুৱা আমাৰ এটা এনভাইৰনমেণ্ট, ছাপোজ মই যিখিনি ডেটা শ্বেয়াৰ কৰিব বিচাৰোঁ সেই ডেটাখিনি মই শ্বেয়াৰ কৰি দিম, আৰু শ্বেয়াৰ কৰি দিয়াৰ লগে লগে অন্য এজন গ্ৰুপ মেম্বাৰে যিকোনো এটা জাগাৰ পৰা সেই বস্তুখিনি একচেছ কৰিব পাৰিব বা সেই ডকুমেণ্টখিনি একচেছ কৰিব পাৰিব। সেই কনচেপ্টটোকে আমি কি বুলি কওঁ, যে কলাবৰেশ্যন লঞ্চ পেড। আৰু ফোৰ্থ অপশ্যনটো হৈছে ৰেটিং ৰিভিউজ এণ্ড ফিডবেক। ইয়াতে ৰেটিং ৰিভিউজ এণ্ড ফিডবেক বুলি কোৱাৰ লগে লগে আমি কি বুলি বুজি পাম, যে ছাপোজ গ্ৰুপ মেম্বাৰ কোনোবা এজন গ্ৰুপ মেম্বাৰে কিবা এটা ডকুমেণ্ট পঠিয়াই দিছে যিটো ডকুমেণ্ট আমাৰ কলাবৰেটিভ এপ্ৰ'চটোৰ কাৰণে অতিকৈ প্ৰয়োজনীয়, আৰু সেই ডকুমেণ্টটোত অন্য মেম্বাৰবিলাকে কি কৰিব পাৰিব, তেওঁলোকে ৰেটিং দিব পাৰিব বা তেওঁলোকে চাই ৰিভিউ কমেণ্টছ দিব পাৰিব বা ডকুমেণ্টটোৰ ওপৰত ফিডবেক দিব পাৰিব। সেই অপশ্যনছখিনি আমি নেটৱেভাৰত পাওঁ। আৰু নেক্সট অপশ্যনটো যিটো আছে, যিটো আমি নেটৱেভাৰত পাওঁ, সেইটো হৈছে থাৰ্ড পাৰ্টি ইণ্টিগ্ৰেশ্যন। অৰ্থাৎ যেতিয়া আমি থাৰ্ড পাৰ্টি ইণ্টিগ্ৰেশ্যনৰ কথা কৈ আছোঁ, এইটো কি বুলি বুজি পাম, যে প্ৰথমতে আমি জানি লওঁ যে থাৰ্ড পাৰ্টি কি। ছাপোজ আমি এটা চাৰি বা পাঁচজন মানুহে আমি লগ লাগি এটা গ্ৰুপ বনাই আছোঁ আৰু আমি এটা কলাবৰেটিভ এপ্ৰ'চত কাম কৰিব বিচাৰোঁ। নেটৱেভাৰ আছে। নেটৱেভাৰটো আমাৰ এটা ছফ্টৱেৰ, সেইটো আমাৰ ছেকেণ্ড পাৰ্টি, আমি গ্ৰুপ মেম্বাৰ কেইজনে ফাৰ্ষ্ট পাৰ্টি। আৰু ছাপোজ মই অন্য এটা এপ্লিকেশ্যনৰ সহায় ল'ব বিচাৰোঁ, ছাপোজ যেনে ছাপোজ মই MS Word ইউজ কৰিব বিচাৰোঁ MS Word, তেতিয়া কি হ'ব, MS Word উইল বিকাম দ্য থাৰ্ড পাৰ্টি। অৰ্থাৎ নেটৱেভাৰে আমাক থাৰ্ড পাৰ্টি যিকোনো ছফ্টৱেৰৰ লগত বা টুলছৰ লগত ইণ্টিগ্ৰেট ইজিলি হোৱাত আমাক সুবিধা কৰি দিয়ে। সেইটোৱে হৈছে আমাৰ থাৰ্ড পাৰ্টি ইণ্টিগ্ৰেশ্যন। চ' আমি যেতিয়া নেটৱেভাৰৰ কথাখিনি কওঁ, এইখিনিয়ে আমি জানি ল'ব লাগিব যে এইটো এটা ছফ্টৱেৰ যিটোৰ থ্ৰুদি আমি কলাবৰেটিভ এপ্ৰ'চত আমি কাম কৰিব পাৰোঁ। আৰু নেক্সট এতিয়া আমি জানিবলৈ পাম হোৱাট ইজ ফ'ৰাম। যেতিয়া আমি ফ'ৰামৰ কথা কওঁ, আমি জানিব লাগিব যে ফ'ৰাম ইজ বেচিকেলি আ পাব্লিক মিডিয়াম ছাচ এজ এ নিউজ পেপাৰ কলম অৰ আ প্লেচ ইউজড ডিবেটছ ইন হুইচ এনি ওৱান কেন পাৰ্টিচিপেট। ইট ইজ অলছো ডিফাইণ্ড এজ এ প্লেচ ৱেৰ অ'পেন ডিছকাশ্যন টেক্স প্লেচ। অৰ্থাৎ ফ'ৰাম এটা এনেকুৱা বস্তু যিটোত যিকোনো এজন মানুহে পাৰ্টিচিপেট কৰি তেওঁ নিজৰ কমেণ্টছ দিব পাৰিব, চ' ডেট ইট বিকামছ আ ডিছকাশ্যন হুইচ ইজ অ'পেন ফৰ এভৰি ওৱান। অৰ্থাৎ এইটো নিজৰ নিজৰ যিখিনি ভিউ পইণ্ট আছে সেইখিনি প্ৰেজেণ্ট কৰাত ইউজ কৰা এটা ছফ্টৱেৰ। আমাৰ বিভিন্ন ধৰণৰ অনলাইন ফ'ৰাম আজিকালি পোৱা যায় যিবিলাকত আমি আমাৰ নিজৰ ভিউ পইণ্টটো আমি দাঙি ধৰিব পাৰোঁ। তাৰপিছত এতিয়া আমি চাব লাগিব যে টাইপছ অফ ফ'ৰামছ। যেতিয়া আমি ফ'ৰামছ বুলি কওঁ, বিভিন্ন ধৰণৰ আমাৰ ফ'ৰামছ থাকিব পাৰে। প্ৰথম ফ'ৰামটোত আমি কৈ আছোঁ যে এইটো নাম হৈছে আমাৰ প্ৰজেক্ট কলাবৰেটৰছ ফ'ৰাম। এইটো হ'লে কি হ'ব, এইটো টাইপৰ ফ'ৰাম এটা কনফাইন থাকিব এটা প্ৰজেক্টৰ ওপৰত। অৰ্থাৎ যিকেইজন গ্ৰুপ মেম্বাৰ থাকিব এটা প্ৰজেক্টত,
তেওঁলোকৰ মাজত অপেন ডিছকাশ্যন কৰাৰ কাৰণে আমি যিটো ফৰাম পাম সেইটোকে আমি প্ৰজেক্ট কোলাবৰেটৰ্ছ ফৰাম বুলি ক'ম। আৰু নেক্সটটো হৈছে আমাৰ কোম্পানী কোলাবৰেশ্যনছ ফৰাম। এইটো কি হৈছে যে ইয়াতে বেলেগ বেলেগ প্ৰজেক্টত কাম কৰি থকা মানুহখিনিয়ে লগ লাগি ফৰামটো ক্ৰিয়েট কৰিব আৰু প্ৰত্যেকজন মানুহৰে নিজা নিজা নিজৰ নিজৰ এৰিয়াত এক্সপাৰ্টাইজ থাকিব আৰু তেনেকুৱা মানুহখিনিয়ে লগ লাগি যেতিয়া এটা ডিছকাশ্যন গ্ৰুপ ফৰ্ম কৰে সেইটো আমি কোম্পানী কোলাবৰেশ্যনছ ফৰাম বুলি ক'ম। আৰু নেক্সট হৈছে ৰোল প্লেয়িং গেম ফৰামছ। ইয়াতে কি হয় যে ইয়াতেও কোম্পানী কোলাবৰেশ্যন ফৰামৰ নিচিনাই কনচেপ্টটো, খালি ইয়াতে কি হ'ব মানুহখিনিয়ে এটা এটা ৰোল প্লে কৰিব, অৰ্থাৎ কোনোবা এজনে ছাপ'জ ভাইচ প্ৰেচিডেণ্ট, কোনোবা এজনে প্ৰেচিডেণ্টৰ ৰোল প্লে কৰিব আৰু কৰাৰ পিছত তেওঁলোকে আল্টিমেটলি তেওঁলোকৰ ভিউ পইণ্টবিলাক দিব পাৰিব, অৰ্থাৎ তেওঁলোকে এটা অপেন ডিছকাশ্যনত ভাগ ল'ব পাৰিব। আমাৰ যেতিয়া আমি ফৰামৰ কথা কওঁ এই তিনিটা টাইপছৰ ফৰামে আমি সাধাৰণতে দেখিবলৈ পাওঁ। নেক্সট আমি জানিবলৈ পাম হোৱাট ইজ এ টুল। যেতিয়া আমি টুল ৱৰ্ডটো যেতিয়া ইউজ কৰোঁ এইটো নৰ্মেলি আমি আমাৰ মেকানিকেল ছিটুৱেশ্যনত আমি ইউজ কৰিব পাৰোঁ বা আমি দৈনন্দিন জীৱনত আমি যিবিলাক কাম কৰি থাকোঁ সেইবিলাক কাম কৰোঁতে আমি বিভিন্ন ধৰণৰ টুলছ ইউজ কৰোঁ। ফৰ এক্সাম্পল আমি ক'ব পাৰোঁ যে আমাৰ হেমাৰ বা আমাৰ হাতুৰিটো এটা টুল, তেনেকৈ আমি স্পেনাৰ এটা টুল আছে আমাৰ, তেনেকৈ আমাৰ ৰেঞ্চ আছে, এই সকলোবোৰ বস্তুৱে আমাৰ কিছুমান টুলৰ ভিতৰত পৰে। এতিয়া আমি ডেফিনেশ্যন যেতিয়া চাব বিচাৰোঁ টুলৰ ডেফিনেশ্যনটো কি এইটো আমি ক'ব পাৰিম, আ টুল ইজ এনি ইনষ্ট্ৰুমেণ্ট অৰ চিম্পল পিচ অফ ইকুইপমেণ্ট ডেট উই হোল্ড ইন আৱাৰ হেণ্ডছ এণ্ড ইউজ টু ডু আ পাৰ্টিকুলাৰ কাইণ্ড অফ ৱৰ্ক। এইটোৱে হৈছে আমাৰ টুলৰ জেনেৰেল ডেফিনেশ্যন। কিন্তু যেতিয়া আমি ইন টাৰ্মছ অফ ছফ্টৱেৰ কৈ আছোঁ তেতিয়া আমি জানিব লাগিব যে টুলটো তেনেকুৱা টাইপৰে বস্তু, কিন্তু আমি ইয়াতে কি ক'ম ইন টেকনিকেল টাৰ্মছ ৱেৰ these are software such as a web authoring tool or any software program used for a specific purpose hetu ami tool boli kom orthat moi kiba ata specific kaam korar karone jeti ami kono eta software use korim hei software tu moi tool boli kom orthat suppose moi eta software banabo goi asu aru software tu banabor karone moi suppose visual বেচিক বা ভিজুৱেল চি শ্বাৰ্প তেনেকুৱা টাইপৰ কিছুমান লেংগুৱেজ ইউজ কৰিব বিচাৰোঁ আৰু সেই লেংগুৱেজখিনি মোক ইজিলি প্ৰভাইড কৰিব ভিজুৱেল ষ্টুডিঅ' বুলি এটা ছফ্টৱেৰে। গতিকে মই ভিজুৱেল ষ্টুডিঅ'টো এটা টুল বুলি ক'ব পাৰোঁ। ঠিক তেনেদৰে আমাৰ নেটবিনছ আছে, নেটবিনছ জাভাৰ কাৰণে যিটো আমি ইউজ কৰোঁ সেইটো আমাৰ এটা টুল। গতিকে তেনেকুৱা টাইপৰ টুলবিলাক ইউজ কৰি আমি কোনোবা এটা স্পেচিফিক কাম কৰিব পাৰোঁ। ছাপ'জ আৰু এটা এক্সাম্পল দিব মই বিচাৰোঁ, ছাপ'জ মই এটা ছফ্টৱেৰ বনাই আছোঁ আৰু ছফ্টৱেৰটো বনোৱাৰ পিছত এইটো টেষ্টিং কৰা দৰকাৰ হয় যে ছফ্টৱেৰটো মই ঠিকমতে মই ডিজাইন কৰা ছফ্টৱেৰটোৱে ঠিকমতে কাম কৰিছেনে নাই, আৰু তাৰ কাৰণে মই কি ইউজ কৰিব পাৰোঁ কিছুমান ছফ্টৱেৰ টেষ্টিং টুলছ ইউজ কৰিব পাৰোঁ। গতিকে টুল ইজ এ কাইণ্ড অফ ছফ্টৱেৰ হুইচ একচুৱেলি মেড ফৰ এ স্পেচিফিক পাৰ্পাছ। গতিকে সেইটোৱে আমাৰ ডেফিনেশ্যন অফ এ টুল। এতিয়া নেক্সট আমি যেতিয়া চাই লওঁ যে টাইপছ অফ টুলছ, আমি যেতিয়া টুল বুলি কওঁ ডিফাৰেণ্ট টাইপছ অফ আমাৰ টুলছ থাকিব পাৰে, এতিয়া আমি কি কি টাইপছৰ টুলছ আমাৰ থাকে ইন টাৰ্মছ অফ ছফ্টৱেৰ আমি সেই সম্বন্ধে আমি কিছু কথা জানিবলৈ পাম। প্ৰথমটো হৈছে আমাৰ কোলাবৰেটিভ লাৰ্ণিং টুলছ, অৰ্থাৎ ইট ইজ এ টাইপ অফ লাৰ্ণিং ৱেৰ আ গ্ৰুপ অফ পিপুল পুল দেয়াৰ ৰিচোৰ্চেজ এণ্ড এটেম্প টু লাৰ্ণ টুগেডাৰ, অৰ্থাৎ গ্ৰুপ অফ পিপুল উইথ এ কমন গ'ল আৰ গ্ৰুপ টুগেডাৰ টু লাৰ্ণ ছামথিং বাই পুলিং দ্য ৰিচোৰ্চেজ অফ ইচ আদাৰ, অৰ্থাৎ মোৰ কিবা জ্ঞান আছে সেই জ্ঞানখিনি মই শ্বেয়াৰ কৰিম আৰু সেই জ্ঞানখিনি অন্য এজনৰ কাৰণে অতিকৈ দৰকাৰী হ'ব। ঠিক তেনেদৰে আন এজনৰ কিবা এটা ইম্পৰ্টেণ্ট জ্ঞান তেওঁ দিব বিচাৰে বা তেওঁৰ কিবা এটা নলেজ আছে সেইটো তেওঁ শ্বেয়াৰ কৰিব আৰু সেই নলেজটো মই লৈ মোৰ নিজৰ জ্ঞানৰ পৰিধি মই বঢ়াই গৈ থাকিম। সেইটোৱে হৈছে আমাৰ কোলাবৰেটিভ লাৰ্ণিং টুলৰ মেইন অবজেক্টিভ। নেক্সট অপশ্যনটো হৈছে আমাৰ নেক্সট যিটো আমাৰ টাইপছ অফ টুলছ আছে সেইটো হৈছে কমিউনিকেশ্যন টুল, অৰ্থাৎ যেতিয়া আমি কোলাবৰেটিভ এপ্ৰ'চত কাম কৰোঁ আমি কমিউনিকেট কৰাৰ দৰকাৰ হৈ পৰে, অৰ্থাৎ কিছুমান আমি এজনে আনজনৰ লগত ডেটা শ্বেয়াৰ কৰাৰ দৰকাৰ হৈ পৰে বা আমি কমিউনিকেট কৰিব লাগে, তেতিয়াৰ কাৰণে আমি কিছুমান টুল ইউজ কৰিব পাৰোঁ। আজিকালি আমাৰ বহুত ধৰণৰ তেনেকুৱা টুল আছে, এক্সাম্পল হিচাপত আমি ক'ব পাৰিম যে স্কাইপ, হোৱাটছএপ এটচেট্ৰা, এইবিলাক আমাৰ কিছুমান টুল যিবিলাক আমি কমিউনিকেশ্যনৰ ক্ষেত্ৰত ইউজ কৰোঁ, অৰ্থাৎ এজনে আনজনৰ লগত ডেটা শ্বেয়াৰিং কৰাৰ কাৰণে আমি ইউজ কৰোঁ। থাৰ্ড টাইপৰ টুলটো হৈছে ডিজাইন টুল, অৰ্থাৎ কিছুমান যেতিয়া আমি ছাপ'জ মই কিবা এটা ডিজাইন কৰিব বিচাৰোঁ, ছাপ'জ মই এখন পিকচাৰ ডিজাইন কৰিব বিচাৰোঁ বা মই কিবা এটা আৰ্কিটেকচাৰেল ডায়েগ্ৰাম ডিজাইন কৰিব বিচাৰোঁ, তাৰ কাৰণেও কিছুমান মই স্পেচিফিক টুল ইউজ কৰিব লগা হ'ব পাৰে আৰু সেই টুলছখিনি আমাৰ ডিজাইন টুলছৰ ভিতৰত পৰে। এক্সাম্পল হিচাপত আমি বহুতখিনি ক'ব পাৰিম
যেনেকে মুৰাল বুলি এটা আছে, তাৰপিছত কনচেপ্ট ইনবক্স আছে, কেজ আছে, দেন ভিউ ফ্লাক্স আছে, জেপলিন আছে, দেন প্ৰিভিউ বুলি এটা আছে, ৰেড পেন আছে, তেনেকুৱা ধৰণৰ বহুত ধৰণৰ আমাৰ ডিজাইন টুলছ আছে। তাৰপিছত নেক্সটটো যিটো আমাৰ টুল আছে সেইটো আছে আমাৰ ডকুমেণ্টেশ্যন টুল। ডকুমেণ্টেশ্যন টুল বুলি কোৱাৰ লগে লগে আমাৰ যিখিনি টুলৰ থ্ৰুদি আমি কিছুমান ডকুমেণ্ট টাইপ কৰি আমি আমি আমাৰ নিজৰ দৰকাৰ অনুযায়ী আমি বিভিন্ন ধৰণে ফৰ্মেট কৰি ইউজ কৰিব পাৰোঁ, সেইবিলাক আমাৰ ডকুমেণ্টেশ্যন টুলৰ ভিতৰত পৰে। যেতিয়া আমি অনলাইন টুলছৰ কথা ক'ম তেতিয়া আমি গুগল ডক্সৰ কথা ক'ব পাৰোঁ, বা আদাৰৱাইজ অফলাইন বুলি ক'লে আমি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ কথা, বা আমি যিটো আমাৰ অ'পেন অফিচৰ ৰাইটাৰ বুলি আছে আমি সেইটোৰ কথা ক'ব পাৰোঁ, তেনেকুৱা সেইবিলাক টুল আমাৰ ডকুমেণ্টেশ্যন টুলছৰ ভিতৰত পৰে। নেক্সট অপশ্যনটো হৈছে ফাইল শ্বেয়াৰিং টুল। এই সম্বন্ধে আমি আগৰ লেকচাৰত শিকি আহিছোঁ কিছু কথা, অৰ্থাৎ ছাপ'জ মই এটা ফাইল এটা আছে মোৰ, সেই ফাইলটো মই মোৰ অন্য মেম্বাৰখিনিৰ লগত শ্বেয়াৰ কৰিব লাগে, তাৰ কাৰণে কিছুমান মই ফাইল শ্বেয়াৰিং টুল ইউজ কৰিব পাৰোঁ। বিভিন্ন ধৰণৰ টুল আমি ইউজ কৰিব পাৰোঁ, যেনে ড্ৰপ বক্সৰ কথা আমি আগতে পাই আহিছোঁ, বা আমাৰ গুগল ড্ৰাইভ, এনেকুৱা ধৰণৰ আমি টুলছবিলাক ইউজ কৰি আমাৰ ইম্পৰ্টেণ্ট বা লাগতিয়াল ফাইলসমূহ আমি শ্বেয়াৰ কৰিব পাৰিম এজনে আনজনৰ লগত। নেক্সট অপশ্যনটো হৈছে মোৰ প্ৰজেক্ট মেনেজমেণ্ট টুল। এইটো কি বস্তু যে প্ৰজেক্ট মেনেজমেণ্ট ইনক্লুডছ দ্য টুলছ এণ্ড টেকনিক্স ৰিকুৱাৰ্ড টু ডেলিভাৰ ইয়'ৰ প্ৰজেক্ট ছাকচেছফুলি। অৰ্থাৎ যেতিয়া আমি এটা প্ৰজেক্টত কাম কৰোঁ আৰু প্ৰজেক্টটোত বহুত আনুষাংগিক কিছুমান কথা থাকে যিখিনি আমি ঠিকমতে আগুৱাই লৈ যোৱাৰ দৰকাৰ হৈ পৰে, আৰু সেই ধৰণৰ কামখিনি কৰাৰ কাৰণে আমি কিছুমান প্ৰজেক্ট মেনেজমেণ্ট টুল ইউজ কৰিব পাৰোঁ। এক্সাম্পল আছে আমাৰ বহু ধৰণৰ, যেনেকৈ আমাৰ আসানা বুলি এটা আছে, প্ৰ ডিঅ' বুলি এটা আছে, তেনেকৈ আমাৰ বহু ধৰণৰ টুল আছে যিবিলাক আমাৰ প্ৰজেক্ট মেনেজমেণ্ট টুলছৰ আণ্ডাৰত পৰে। নেক্সটটো হৈছে ছফ্টৱেৰ টুলছ। অৰ্থাৎ যেতিয়া আমি এটা কিবা এটা ছফ্টৱেৰ এটা বনাব যাওঁ তাৰ কাৰণেও আমি বিভিন্ন ধৰণৰ টুল ইউজ কৰিব পাৰোঁ। ফৰ এক্সাম্পল মই যিটো অলপ আগতে কৈ আহিলোঁ যে আমাৰ ভিজুৱেল ষ্টুডিঅ' আছে বা নেট বিনছ আছে, তেনেকুৱা ধৰণৰ আমি টুলছ কিছুমান ইউজ কৰিব পাৰোঁ যিটো টুলছে আমাক এটা ছফ্টৱেৰ ডেভেলপ কৰাত সহায় কৰে। এইবোৰে হৈছে আমাৰ সাধাৰণতে বিভিন্ন ধৰণৰ টুল যিবিলাক আমি দেখিবলৈ পাওঁ। গতিকে আজি আমাৰ টুল সম্বন্ধে বা ফৰাম সম্বন্ধে বা কোলাবৰেটিভ এপ্ৰ'চৰ সম্বন্ধে জানিব লগা এইখিনিয়ে আছিলে। ধন্যবাদ।